নমস্কাৰ, ৱেলকাম টু মাই ইউটিউব চেনেল জানু ব্লগ। আজি 4 আগষ্ট ন, 6 আগষ্ট, আজি সোমবাৰ। এখেতো আছে মোৰ লগৰ ল'ৰাই, চিনি পাইছে। আমি মইনাপুখুৰী যাম। আপোনালোকে মইনাপুখুৰী কেনেকৈ যাব পাৰিব আপোনালোকক মই ক'ম। এই আপোনালোকে দেখা পাব আমাৰ ভিডিঅ'টো সম্পূৰ্ণভাৱে আপোনালোকে চাব, মইনাপুখুৰী কেনেকৈ যায়। আপোনাৰ মছলপুৰৰ পৰা, আপুনি কদমদলৰ পৰা, বৰমাৰ পৰা, গুৱাহাটীৰ পৰা, পাঠশালাৰ পৰা, বৰপেটাৰ পৰা, চব ঠাইৰে কেনেকৈ যাব পাৰিব আপোনালোক মই এই ৰাস্তাটো আপোনালোক দেখাই দিম। আপোনালোকে যাব পাৰিব আৰু মোৰ ভিডিঅ'টো চাই দেখিম। এয়া আপোনালোকে দেখা পাইছে, আমি যাই আছোঁ ডুমনিৰ পৰা। পিছফালে মোৰ ফ্ৰেণ্ড এজন আছে, যাব। আমি ডুমনিদি যাম। ডুমনিদি ভাল ৰাস্তা, আপোনালোকক দেখাই আছোঁ ডুমনিদি কেনেকৈ যাব লাগে। আমাৰ ফেন হয়, শুরু করতে মজা ফুরি ফুরি ডুবনি ডুবনি চক রাস্তা বনাই আছে ডুবনি বাগান। আপনাদের লুক দেখিছে, সব লুক লুক আপনাদের দেখা পাব। এটা ডুমনি চাহ বাগিচা, ডুমনি চাহ বাগিচার হেডকোয়ার্টার আপনাদের দেখা পাব। লেফট সাইডে আছে, এইফালে অকমান গিয়ে আমি পাম, আপনাদের দেখা পাব ডুমনি চাহ বাগিচা। তারপর দেখাম আপনাদের, আমি সিধাই যাই আছো এই সিধা রাস্তাটা, কুয়ারি চক বলে কয়, এই চক মেডিকেল হয়, এইখানে এয়া চক। আমি কুয়ারি চক পালো, এইফালে দেখাই দিয়া মসলপুর রাস্তা, মসলপুর রাস্তা, আমি সিধাই যাম, সিধাই যাম। এয়া হয়েছে কুয়ারি চক, কুয়ারি চক বলে কয়। গৌরী চকৰ পৰা অলপমান মোটামুটি 1 কিলোমিটাৰ মান গলে পাব আপুনি নিকাশী। অলপমান আগত বাজার পাব, বাজার ইয়াৰ নিকাশ বাজার চক, চক নিকাশ বাজার দেখাই দিয়া। আপোনালোকে নিকাশী পাৰ হোৱাৰ লগে লগে আপোনালোকে দুটা ৰাস্তা দেখা পাব। আপোনালোকে মন কৰিব, এইখিনিতে মন কৰিব, আপোনালোকে ভালকে চাই লওক। ৱেলকাম টু চকী, এইফালে চিধাই ৱেলকাম টু চকী, এইফালে দেখাই দিয়া, এইফালে চকী দেখা, এইফালে চকী দেখা পাব। আৰু চিধাই আপোনাৰ, চিধাই আপোনাৰ মইনাপুখুৰী ডাইৰেক্ট দেখা পাব। আমি যাই আছো মইনাপুখুৰী, মজা। আৰু খুব যাই আছো, আপোনালোকে নাভাবিব বহুত দূৰ বুলি, অলপ দূৰ হয়। আপোনালোকে যাই থাকিব, চিধা যাই থাকিব। আপোনালোকক, আপোনালোকক কোনফালে ঘূৰিব লাগে আমি আপোনালোকক ইয়াত দেখাই আছো। পুৰা চিধা পকী ৰাস্তা, কিন্তু দেই যাই থাকিব। এয়া চব ভিউ, চব এয়া ভিউ, চব খুব ধুনীয়া ভিউ। এটা বাক্সা জিলাত ইমান ধুনীয়া যে ভিউ আছে ক'ব লাগিব। তো ৰাস্তা অলপমান বেয়া দেই, এইখিনি লাহে লাহে যাব, লাহে লাহে যাব, লাহে লাহে যাব। এখন আপোনালোকে পাব দলং, এই দলংখনলৈ আপোনালোকে মন কৰক। এইখন দলং, এইখন দলং আপুনি দুটা ৰাস্তা পাব। আপোনালোকে চিধাই নাযাব, এইফালে এইফালে চিধাই নাযাব দেই, চিধাই নাযাব। এই চাওক দুটা ৰাস্তা দেখাইছোঁ, এই চাওক চাওক, এই দুটা ৰাস্তা এইফালে যাব, লেফ্ট চাইডে দি যাব, ঠিক আছে। আপোনালোকে যাই থাকিব, আপোনালোকক ৰাস্তা দেখাইছোঁ। এখন দলং পাৰ হোৱাৰ লগে লগে আমি লেফ্ট চাইড আহিছোঁ। এইখিনি কথা আপোনালোকে মন কৰিব, এইটো নদী হয়, চৰ্ট নদী। তো যাই আছোঁ, ধুনীয়া প্লেচ, চাই দেখক। চক মইনাপুখুৰীলৈ যাই আছে এইবিলাক মানুহ, চক
ধুনীয়া প্লেচ চব চিধা দেখাই দিয়া আপোনালোকে চিধা যাই থাকিব দেই কিন্তু একা বেকা নকৰিব আমি যেনেকৈ যাই আছো তেনেকৈ যাই থাকোঁ আপোনাক আমি যাই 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 এটা চাৰিআলি পাম মন কৰিব দেই মন কৰিব মোৰ বন্ধুসকল আপোনালোকৰ বাবেহে মই আজি এই ভিডিঅ'টো বনাইছোঁ চব এই চাৰিআলিটো পাম মন কৰিব এটা অলপমান মন কৰি দোকান চোকান চব এইফালে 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 চিধা এয়া চাওঁ এইফালে চব এইফালে ৰাস্তা এটা আছে এইফালে এটা ৰাস্তা আছে এইফালে এটা ৰাস্তা আছে এই চিধাই যাব চিধাই এইফালে জুমি কৰা এটা আছে আৰু দোকান এখন দোকান আছে দেখিব ৰাস্তাটো অকণমান বেয়া দেই ইয়াৰ পৰা এয়া আমি নদী পাম এটা নদী তুমি ওপৰত লোৱা লোকান নদী আমাৰ গাড়ী পানী মাজে মাজে যাই আছে চব পানী পানীৰ মাজেৰে একদম ইয়াতো দেখা পাইছে ইমান মানুহ বহুত মানুহ হয় তাতে আৰু আজি সোমবাৰ আৰু নেক্সট শাওনৰ মাহৰ নাই নেক্সট এটা আছে নেকি শাওনৰ মাহৰ সোমবাৰ নাই নেকি নাজানো দেই চব বেছি কি দেখা পাইছে আৰু এটা নদী পাম আৰু এটা নদী পালোঁ চিধা নাই বেলেগ অই বেলেগ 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 লেফ্ট চাইড ৰাইট চাইড ৰাইট চাইড এ চাইড ৰাইট চাইড এই লেখা আছে এই মইনা পুখী মইনা পুখী লৈ যাওঁ ৰাইট চাইড লৈ ৰাইট লৈ এয়া মইনা পুখী লৈ যোৱা পথ চ' ৰাইট চাইডে আপোনালোকে যাব আমি পকী ৰাস্তা পকী ৰাস্তা ধুনীয়া ধুনীয়া চব আমি পামে আৰু মইনা পুখী এক নম্বৰ গেট দেই এক নম্বৰ গেট লেমান নুঠে দেই গ্লেমান লৈ নাহিব নুঠে গ্লেমান নুঠে কিবা কৰি উঠাইছো গ্লেমান মইনা পুখুৰীৰ চক মানুহ আমাৰ একেলগে আহিছো ইমান এটা আমি মইনা পুখুৰী এয়া মইনা পুখুৰী চক বহুত মানুহ আহিছে ইয়াৰ পৰা আপোনালোকে অলপ অকণমান মোটামুটি 500 মিটাৰমান যাব লাগিব ওখ ইয়াত খিচাৰি দিছে বোধহয় চ' শাওনৰ মাহটো চব মানুহ বহুত আহিছে পুখুৰীৰ গেট পালোঁ এইখন গেট মইনা পুখুৰীৰ গেট এয়া মোৰ ফ্ৰেণ্ড হয় আৰু বহুত মানুহ আহিছে এতিয়া আমি ফটো শ্বুট কৰোঁ গৰম পানী পালো দেখোন কিবা কি কৰিছা এইটোৱে হৈছে মইনা পুখুৰী আপোনালোকে দেখা পাইছে মইনা পুখুৰী এয়া হৈছে মইনা পুখুৰী ছতিনে আমাৰ